আজি খুলুম বাই আজি মই ইয়াত আহি পেলাই মই বহুত সুখী হৈছোঁ আৰু তেওঁলোকে ইয়াৰ ওদালগুৰি কনষ্টিটুৱেঞ্চিৰ এম এল এ মিষ্টাৰ শ্ৰী গোবিন্দ চন্দ্ৰ বসুমতাৰীয়ে মোক ফোন কৰি মাতিলে যেতিয়া তেওঁ যিহেতু নিমন্ত্ৰণটো দাঙি ধৰিলে তেওঁ মইতো আহিবই লাগিব সেই নিমন্ত্ৰণ ৰক্ষা কৰিব লাগিব আৰু আহি পেলাই বহুতেই ভাল লাগিছে আৰু সোমায়ে দেখিছোঁ তেওঁলোকে এলুমনি এটা ৰুম বনাইছে আৰু এইবাৰ প্ৰথমবাৰৰ কাৰণে তেওঁবিলাকে এনেকৈ প্ৰগ্ৰাম এটা পাতিছে কনভেনশ্যন পাতিছে 2022 তেওঁলোকে ফৰ্ম কৰিছে আৰু এইটো এটা ভাল প্ৰচেষ্টা তেওঁলোকৰ এলুমনিবোৰ আৰু আমি এতিয়া সুভেনিয়াৰটো যিটো ৰিলিজ হ'ল সেইটোত চালোঁ মানে যিবোৰ তেওঁলোকৰ আছে সম্পদ ইয়াত তেওঁলোকৰ পদ্মশ্ৰী এৱাৰ্ডি আছে তেওঁলোকৰ ফেমাছ স্পৰ্টছ পিপল আছে তেওঁলোকৰ লিড পলিটিকেল লিডাৰ্ছ আছে বহুত গণ্য মান্য মানুহবিলাক ইয়াৰ পৰা ওলাইছে আৰু উদাহৰণস্বৰূপে এই আহি থকা প্ৰজন্মৰ কাৰণে তেওঁলোকে এটা দিশ পাব পাৰে তেওঁবিলাকৰ পৰা আৰু 1931 ইয়াতে আমেৰিকান বেপ্টিষ্ট মিছনে যিটো স্কুল ইয়াত স্থাপন কৰিছিলে আমি সকলোৱে জানো আমেৰিকান বেপ্টিষ্ট মিছনৰ কণ্ট্ৰিবিউশ্যন টুৱাৰ্ডছ এডুকেশ্যন আৰু এইটো এৰিয়াটো সেইটো হৈছে আৰু 1931ৰ পৰা এতিয়ালৈকে বহুতো গ্ৰেজুৱেটছ ওলাইছে ইয়াৰ পৰা আৰু সকলো দিশতে তেওঁলোকে কণ্ট্ৰিবিউট কৰি আছে ছ'চাইটিত আৰু শুভেচ্ছা থাকিল যেন আগতেও তেওঁলোকে এইবোৰ এই কানেক্টটো যিটো কৰিছে এলুমনাইসকল এই কলাবৰেট কৰি কানেক্ট কৰি আৰু এই স্কুল আগবঢ়াই লৈ যায় আজিকালি দেখিছোঁ শিক্ষক আৰু ছাত্ৰৰ যি সম্বন্ধ মানে পূৰ্বতে হয়তো বাল্যহতেও যেতিয়া পঢ়ি আছিলে খুব মানে শিক্ষক বুলি ক'লে ভয় কৰিছিল কিন্তু আজিকালি দেখিছোঁ সন্মান কৰিব নোখোজে এইটো কাৰণ কিহৰ কাৰণে সেইটো এটা নটিচ কৰা হৈছে ময়ো যিহেতু ইউনিভাৰ্চিটি এটাত কৰোঁ কলেজত কৰিছিলোঁ স্কুলতো কৰিছিলোঁ এটা সময়ত কি হৈছে মানে যিটো আপুনি ৰেচপেক্ট সন্মান কৰিছে আমিও কেতিয়াবা অনুভৱ কৰোঁ ল'ৰা ছোৱালী পাৰ হৈ যায় যিটো গুড মৰ্ণিং যিটো মানে কৰ্চি এটা দিব লাগে সেইবোৰ হেৰাই গৈছে আমিও চিন্তা কৰোঁ কেতিয়াবা আলোচনা কৰোঁ সেইটোৰ কাৰণে কোনে দায়ী ক'ব নোৱাৰোঁ মেবি আজিকালিৰ নতুন প্ৰজন্মৰ মেবি ক'ব নোৱাৰোঁ মই কিন্তু এটা কথা ভাল যে আগত আমি কি বুলি কওঁ টিচাৰ ইজ অন দ্য ষ্টেজ সেইকাৰণে আমি এপ্ৰ'চ নকৰোঁ কিন্তু মানে সেই যে এপ্ৰ'চেবিলিটি যিটো আছে সেইটো ভাল বুলিয়ে কওঁ মই যে ল'ৰা ছোৱালীয়ে আহিব পাৰে আৰু তেওঁলোকৰ প্ৰব্লেমছবোৰ লৈ টিচাৰত এপ্ৰ'চ কৰিব পাৰে সেইটো ভাল কিন্তু ৰিস্পেক্ট বস্তুটো আৰু অলপ থাকিলে অলপ ভাল হ'লে হয় বুলি ভাবোঁ মই বহুতখিনি ৰিজনছ হ'ব পাৰে সেইটো এটা ৰিজন হ'ব পাৰে যিটো আপুনি দাঙি ধৰিছে আৰু আজিকালি বহুত ব্যস্ত হৈ গৈছে মই ভাবোঁ ল'ৰা ছোৱালীবিলাক সেইকাৰণে তেওঁলোকৰ ভাৱ বহুত কিবাকিবি ভাৱ থাকে তেওঁলোককো মেবি ব্লেম কৰিব নোৱাৰোঁ নহয় জানো আমিও মানে কি বুলি কয় আজিৰ যিটো যুগ সেইটোৰ লগে লগে আমি যাবও লাগিব আৰু উপায়টো নাই নহয় জানো।